ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচিৰ তৰফৰ পৰা কিছুমান পেকেট দি পঠিয়াইছে, এনেকুৱা ধৰণৰ পেকেট যাতে প্ৰতিটো ক্লাছত প্ৰতিজন ষ্টুডেণ্টৰ হাতলৈ দিব পৰা যায় আৰু শিক্ষকেও ব্যৱহাৰ কৰিব পৰা যায়। এইটো সাধাৰণতে নিউমেৰেচিৰ কাৰণে দিয়া আছে বুলি কৈছে, যিটো ক্লাছ ওৱানৰ কাৰণে এনেকুৱা পেকেট এটা থাকিব, টুৰ কাৰণে এনেকুৱা পেকেট এটা থাকিব আৰু ক্লাছ থ্ৰীৰ কাৰণে এনেকুৱা পেকেট থাকিব। ইয়াত দেখিছে, ইয়াত লিখা আছে নেম, ক্লাছ এণ্ড স্কুল, ইয়াত ল'ৰাটোৰ নাম থাকিব, ক্লাছটো আমি লগাই লিখি দিম, ক্লাছটো ইতিমধ্যে ক্লাছ ওৱান বুলি ইয়াত দিয়াই আছে বাৰু, স্কুলখনৰ নামটো লিখিম, প্ৰতিজন ষ্টুডেণ্টে এনেকুৱা ধৰণৰ পাব। ইয়াত কিছুমান বস্তু আছে যিবোৰ সমলৰ ব্যৱহাৰ কৰি শিক্ষকসকলে অতি সহজে নিউমেৰেচি কিছুমান বস্তু শিকাব পাৰিব, তথ্য সমন্বয় দিব পাৰিব। সাধাৰণতে দেখা যায় ল'ৰা ছোৱালীয়ে কেৱল পঢ়াতকৈ হাতে কামে কৰিলে বেছি ভালদৰে শিকে, গতিকে তাৰ মাজত এই ধৰণৰ বহুত বস্তু আছে। এইখন ধৰি লওক মই দেখুৱাইছো জিঅ' বৰ্ড, জিঅ' বৰ্ড এখনত শ্বেপ বুজাব পাৰি, এইখনৰ কথা আমি এতিয়া আলোচনা নকৰোঁ, এইখন আলোচনা আমি পিছলৈ চলোঁ। তাৰপাছত চাব আপুনি এনেকুৱা বীজ কিছুমান থাকে, এইটো কোৱা হয় থ্ৰী ৰড এবাকাছ, ইয়াত আপুনি ফিল্ড এবাকাছত ইয়াত আপুনি প্লেচ ভেল্যু শিকাব পাৰে, যোগ বিয়োগ পূৰণ হৰণ প্ৰায় সকলোবোৰ শিকাব পাৰে, অকণমান আপোনাৰ উদ্ভাৱনী শক্তি প্ৰয়োগ কৰি শিকাব পাৰে আৰু এবাকাছৰ কিছুমান পদ্ধতি আছে, সেই পদ্ধতিৰ বিষয়ে আমি পিছলৈ আলোচনা কৰিম। এইটো বিষয়ে যিহেতু বহুত শিক্ষকে ইতিমধ্যে পৰিচিত হৈছে গতিকে সেইটো কথা আমি এতিয়া আলোচনা নকৰোঁ। তাত এনেকুৱা ধৰণৰ মেজাৰিং কিছুমান কাপ আছে, এই য'ত আপোনাৰ মিলি লিটাৰ লিটাৰৰ সেইবোৰ ধাৰণা দিব, তাৰ কাৰণে এই কাপখিনি সিহঁতক দেখুৱাব পৰা যায়, পানী এইটো স্কুলত সিহঁতে লৈও ভাল পাব আৰু বুজিবও, মিলি লিটাৰ লিটাৰ বা গ্ৰামৰ ডিফাৰেঞ্চটো বুজি পাব। কিছুমান এনেকুৱা ধৰণৰ নকল নোট দিয়া আছে, ইয়াৰ দ্বাৰা সিহঁতে যিবোৰ পইচা যিটো মুদ্ৰাও আছে লগত দামী মুদ্ৰা, এইবোৰৰ পৰা সিহঁতে অংক চংক কৰিব মানে কৰিবৰ কাৰণে সহজে যোগ বিয়োগ, ধৰি লওক এটকা এটকা মিলি মোক দুটকা দিয়া বুলি শিক্ষকে খুজিব পাৰে, বা মোক দুশ টকা দিয়া বুলি ক'লে এশ এশ টকা দি দুশ টকাও দিব পাৰে, বা দহ টকীয়া বিছখন দি পেলাই তেওঁলোকে দুশ টকা কৰিব পাৰে, এনেধৰণে শিকিব পাৰে। এইটো কেৱল সেই তেনেকুৱা ধৰণৰ যোগ শিকাব কাৰণে, টকা পইচা ধাৰণৰ কাৰণে। আৰু এইখিনি হৈছে কাউণ্টিং ষ্টিক্স, এইখিনি ষ্টিকহে আমি গণতি কৰিবৰ কাৰণে তেওঁলোকক দিয়া হয়, ইয়াৰ পৰা কাউণ্টিং কৰিবলৈ তেওঁলোকে দিব এটা বিশেষ নাম্বাৰৰ কাউণ্টিং ষ্টিক্স দিব, ইয়াতো যোগ বিয়োগ শিকাব যায়। তাৰ লগতে কিছুমান ক্ৰেয়ন যি আছে সেইখিনি ব্যৱহাৰ কৰিব পাৰিব, আৰু টেন গ্ৰাম যি আছে টেন গ্ৰামৰ ব্যৱহাৰটো বিষয়ে আমি পিছত শিকাম। ইয়াৰ দ্বাৰা বিভিন্ন ধৰণৰ শ্বেপ বনাব পৰা যায়, টেন গ্ৰামছত বিভিন্ন ধৰণৰ জ্যামিটিকেল আকাৰৰ পৰা যে সকলো শ্বেপ বনাব পাৰি, ইয়াৰ দ্বাৰা কিছুমান মানুহৰ আকৃতি কৰিব পৰা যায় আৰু বেলেগ বেলেগ ধৰণৰ আকৃতি বনাব পৰা যায়। টেন গ্ৰামছত এটা বৰ উপকাৰী আৰু বৰ এটা বৰ উপযোগী থকা বস্তু এটা আহিলা। কিন্তু এতিয়া আমি আচলতে আলোচনাৰ মূল বিষয়টো লৈছোঁ এইটো, এইটো কোৱা হয় নাম্বাৰ বেলেঞ্চ, মিনি নাম্বাৰ বেলেঞ্চ। এইটো এটা বৰ আকৰ্ষণীয় আৰু এটা এইটো শিকাবলৈ বৰ সুবিধা থকা, ছাত্ৰ ছাত্ৰীক শিকাবলৈ সুবিধা হোৱা এটা বস্তু। আপোনালোকে দেখিব এনেকুৱা ধৰণৰ এটা হাৰৰ নিচিনা এটা বস্তু থাকিব, তাৰ লগত থাকিব এনেকুৱা কিছুমান সৰু সৰু চিপ থাকিব, ইয়াত এইবোৰে ফুটা এটা আছে দেখিছে, এনেকুৱা চিপ যে কিছুমান থাকিব, তাৰপিছত দুটা ফুটা এটা আছে দেখিছে, এনেকুৱা চিপ যে কিছুমান থাকিব, তাৰপিছত দুটা ঠিলা থাকে, এইটো এটা নেহেৰু হ'ব, এইটো খুব দৰকাৰী বস্তু, দুটা গজাল নিচিনা ঠিলা থাকিব, তাৰপিছত থাকিব এনেকুৱা দুটা ৰঙা এনেকুৱা ৰঙা এনেকুৱা এখন সাপ খাব থাকিব। আমি ইয়াত বস্তুটো যেতিয়া এছেম্বল কৰিম আপুনি গম পাব কেইদৰে কৰিব লাগে। প্ৰথমতে আমি ইয়াত ভৰাই দিলোঁ, দেখিলে এনেকৈ চাওক, ইয়াত আমি এনেকৈ ভৰাই দিলোঁ, লাগি গ'ল। তাৰপিছত আমি এডাল আনিম, এডাল আনি আমি ইয়াত এনেকৈ এইখিনি চাইছে, ইয়াত দুটা ফুটা আছে আৰু সেই ফুটাত আমি এনেকৈ প্ৰথমতে এডাল লগাই দিলোঁ, লগাই দি সেই ফুটাটোৰ মাজেৰে এনেকৈ চাওক, মাজেৰে আমি এনেকৈ ভৰাম, মাজেৰে এনেকৈ ভৰাই দিলোঁ, এইটো ফুটাটি গ'ল আৰু এইখিনি যিটো মূৰটো ওলাই থাকিল তাত আমি এই ঠিলাটো লগাই দিলোঁ, এই ঠিলাটো আমি ইয়াত এনেকৈ লগাই দিলোঁ, দেখিছে নহয় এই ঠিলাটো আমি ইয়াত লগাই দিলোঁ। তাৰপিছত এতিয়া দেখিলে এইটো সমান হৈ আছে। তাৰপিছত ল'ৰা ছোৱালীক আপুনি দুটা বস্তু শিকাব, প্ৰথমতে ধৰি লওক ক'লোঁ মই ইয়াত দহত দিলোঁ, মই ইয়াত ধৰি লওক মই ছয়ত দিলোঁ, এইফালৰ পৰা দেখোঁ মই ইয়াত ছয়ত দিলোঁ, এইটো ছয়ত এইফালে গুচি গ'ল, এইফালে ছয় দিলে বেলেঞ্চ হ'ব, এইফালে ছয় দিলে এতিয়া বস্তুটো বেলেঞ্চ হ'ল। প্ৰথমতে এইটো এইটোৰ দ্বাৰা আপুনি সংখ্যাটো একে একজেক্ট সংখ্যাটো শিকাব পাৰে, ছয়টো তেওঁলোকে চিনাক্ত কৰিব শিকাব পাৰে, ছয়টো এইটো ইয়াত ছয় এইটো, সেইটো শিকাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে। কিন্তু আটাইতকৈ তাতকৈ বুদ্ধিয়ক তাতকৈ বেছি উপযোগী বস্তুটো শিকাইছোঁ, ইয়াত ছয়টো আছে, ইয়াত আপুনি দুইত দিলে দেখিলেনে একো নহ'ল, ইয়াত আপুনি তিনিত দিলে অকণমান লৰিলে কিন্তু একো নহ'ল, কিন্তু চাব ইয়াত চাৰিত দি দিয়ক, আপুনি চাৰিত দিয়াৰ পিছত আপুনি দেখিব ৰ'ব, দুয়ে চাৰিয়ে ছয়, এইটো সমান হৈ গৈছে। তেতিয়া সিহঁতক আমি যোগ অংকটো শিকাব পাৰিম যে দুয়ে চাৰিয়ে ছয়, ইয়াত কিন্তু আপুনি যদি দুই আৰু পাঁচত দিব চাব ইয়াত নামি যাব, দুই আৰু পাঁচত দিলে নামি গ'ল দেখিলে, এইটো সমান হ'ল, বুজা বেলেঞ্চ হ'ব। তাৰ জৰিয়তে আমি তেওঁলোকক যোগ অংকটো শিকাব পাৰিম যে দুই আৰু চাৰি লগ লগালে এই চাওক ইয়াত বেলেঞ্চ বেলেঞ্চ হৈ গ'ল, সমান হৈ গ'ল। আৰু এইটোতো আমাৰ অংকটো আমি বঢ়াবও পাৰোঁ, ধৰি লওক ইয়াত আমি আঠ দিলোঁ, আঠত দিলোঁ, তেতিয়া ইয়াত নামি গ'ল, কিন্তু ইয়াত আমি দিব লাগিব দুই আৰু ক'ত দিব লাগিব ছয়ত, দুই আৰু ছয় দিলোঁ, তিনি আৰু পাছত তিনি আৰু পাছত দিওঁ দেখুৱাইছোঁ, এয়া চাব তিনিত দিলোঁ আৰু এয়া আমি পাঁচত দিলোঁ, তিনিয়ে পাছে আঠ, এতিয়া সমান হৈ গ'ল, সমান হৈ থাকিলোঁ।
আৰু দুই আৰু আমি দুই আৰু ছয় দি দেখুৱাম, এবাৰ দুই আৰু ছয় দি দেখুৱালোঁ, তাৰপিছত দুই আৰু ছয় দিলোঁ, এইফালে থাকিল আঠত, আঠত এইটো সমান হৈ গ'ল। তাৰমানে ইয়াৰ আমি যোগ কৰি শিকাব পাৰোঁ, এইফালে ছয় থাকিল দুই থাকিল, আৰু ছয় দুই থাকিলে আঠ থাকিল, দুইটা বস্তু বেলেঞ্চত থাকি গ'ল। তাৰমানে ইয়াৰ আমি যোগ কৰি শিকাব পাৰোঁ, এইফালে ছয় থাকিল দুই থাকিল, আৰু ছয় দুই থাকিলে আঠ থাকিল, দুইটা বস্তু বেলেঞ্চত থাকি গ'ল। কিন্তু আপুনি যদি বেলেগ অংকত দিয়ে, আপুনি ধৰি লওক ইয়াত দিলে দুই আৰু পাঁচত দিলে এইফালে সাত হ'ল নহয়, তেতিয়া বেলেঞ্চ নহয়, তেতিয়া বস্তুটো বেলেঞ্চ নহয়, বস্তু বেলেঞ্চটো ভাঙি যায়। দুয়ে পাছে সাত হৈ গ'ল, যেতিয়া আপোনাৰ বস্তুটো বেলেঞ্চ নহয়। দুয়ে পাছে যোগ কৰিলে সাত নহয় মানে বুজি পাব, আঠত দিওঁ তেতিয়া বেলেঞ্চ নহ'ব, তেতিয়া আমি গম পাম ভুল। গতিকে ইয়াৰ দ্বাৰা শিক্ষকে ছাত্ৰ ছাত্ৰীক যোগ অংক খুব সুন্দৰকৈ শিকাব পাৰে, আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো এটা আকৰ্ষণীয় বস্তু হ'ব, কাৰণ তেওঁলোকে যিমান দিনে যিটো আখৰে লিখি আহিছিল, সংখ্যাৰে লিখি আহিছিল, ট্ৰেডিশ্যনেলি কৰি আহিছিল, কিন্তু ইয়াত যেতিয়া তেওঁলোকে কৰি পাৰিব, তেওঁলোকে এটা গেমৰ নিচিনা হৈ যাব, আৰু এবাৰ শিক্ষকে শিকাই দিয়াৰ পিছত তেওঁলোকে যেতিয়া এইটো নিজাকৈ পাব, তেওঁলোকে বাৰে বাৰে এইটো কৰি পেলাই আৰু অংকৰ যিটো খেলা, অংকৰ সৈতে খেলাও কৰিব পাৰিব, আৰু অংকটো তেওঁলোকৰ কাৰণে আৰু ভয়ৰ কাৰণ হৈ নাথাকিব। গতিকে ফাউণ্ডেশ্যনৰ যেতিয়া বুনিয়াদী যিটো লিটাৰেচি আৰু নিউমেৰেচি আছে, সাংখ্যিকতা আৰু আমাৰ সাক্ষৰতা আছে, তাৰ ক্ষেত্ৰত এই বস্তুবোৰে ছাত্ৰ ছাত্ৰীক সদায় পঢ়ি থকা পৰম্পৰাগত বস্তুৰ পৰা আৰু কেনেদৰে আকৰ্ষণীয় কৰিব পাৰে, সেইটো ক্ষেত্ৰত এই ধৰণৰ আহিলে আমাৰ অত্যন্ত সহায় কৰিব বুলি আশা ৰাখিলোঁ। আৰু এই যিটো আমি ভিডিঅ' কৰিলোঁ, এই ভিডিঅ'টোৰ দ্বাৰা আমাৰ শিক্ষকসকলে সামান্য হ'লেও উপকৃত হ'ব বুলি আশা কৰিলোঁ। ধন্যবাদ।